চকুৰ সন্মুখত ভয়ংকৰ দৃশ্য। দৃশ্য দেখি হতবাক স্থানীয়। দোকানৰ ভিতৰত সোমাল আইটেণ্ড বাহন, নিয়ন্ত্ৰণ হেৰুৱাই ভাঙি নিলে বিদ্যুতৰ খুঁটা। বাহনখন দেখিয়ে অনুমান কৰিব পাৰি এই পথ দুৰ্ঘটনা সৰু সুৰা নাছিল, কিন্তু আচৰিত ৰাখে হৰি মাৰি কোনে। নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটা ভাঙি দোকানৰ ভিতৰত আইটেণ্ড বাহনখন সোমাই যদিও চালকজনৰ কথমপি প্ৰাণ ৰক্ষা পৰে। মাধৱপুৰৰ পৰা নাৰায়ণপুৰৰ দিশত আহি থকা অৱস্থাত বাহনখন দুৰ্ঘটনাত পতিত হয়। তেল ডিপোৰ সন্মুখত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয়। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, Time 8.